Namaskar bondhukokol, bhalne apunalukor? Moi Shwetakshi, aji aku eta recipe loi ahisu mur cooking diary pora. Bolok khomoy noshto nokori video to start koru. Aji ami banabole ulaisu chicken curry okonman different style ot. Chicken tu moi already marinate kori thoisu 1 hour karone. Ingredients khini apnaloke screenot dekha babo. Moi alu loisu duta horuke kati loisu ekhini moi fry kori lom. মই পিয়াজ তিনটা গ্রেট কৰি লৈছো তেল হাফ কাপ লৈছো রিফাইন্ড অয়েল ইলাচি দালচিনি আৰু লং লৈছো ইলাচিকেটা অকণমান থেতালি লৈছো জিঞ্জাৰ গার্লিক আৰু জলকিয়াৰ পেষ্ট 1 টিস্পুন কাসুৰি মেথি 1 টিস্পুন নিমখ 1 টিস্পুন আৰু এখিনি মাছালা লৈছো রেড চিলি পাউডার Meat masala, to haldi powder, to dhania powder, and to zira powder. Eku tekhini moi 1 teaspoon ni loisu. Kerahi to gorom hoise, moi tel khini di disu. Ate alu khini bhaldore fry kori lom. Alu khini fry kori lole eta dhoya dhunia color ahe, aru alu khini bhagiu na jay. Golden hoa loki moi fry kori. Birat dhunia color eta ahise. এখিনি হয়ে গৈছে মই এখিনি কাহি থম এতিয়া গ্যাসৰ ফ্লেমটো কমান কমাই দিম এখিনি তেলত এটা গৰম মছলাখিনি দি দিম আৰু চিকেন পিসেছখিনি দি দিম চিকেনখিনি মই 1 আৱৰ কাৰণে মেৰিনেট কৰি থৈছিলোঁ মই ফ্রাই কৰি লম ভালৰে ফ্রাই কৰি ললে কেছা গুন্ধটো নে থাকে মই এখানে ফ্রাই কৰি লম গেছৰ ফ্লেমটো মই অকণমান বহাই দিছো আৰু এখিনি মই 5 মিনিটৰ কাৰণে ফ্রাই হ'ব দিম ইয়া ফ্রাই হৈছে অলপ লাগা লাগা হৈ গৈছে এতিয়া মই বাকিখিনি মছলা দি দিম আৰু গেছৰ ফ্লেমটো এতিয়া অকণমান কমাই দিব আদা নহৰ পেষ্টটো দি দিছো আৰু এতিয়া মছলাখিনি দিম এটো জিৰা পাউডাৰ ধনিয়া পাউডাৰ হালদি মিট মছলা এটো ৰেড চিলি পাউডাৰ এটো জলা নথকা মই এটো হাফ টিস্পুন দিম মই মেৰিনেশ্যনত দিছিলোঁ 1 টিস্পুন আৰু নিমখটো দিম নিমখটো সোৱাদ অনুসৰি মছলাখিনি দি এবাৰ লৰাই দিম আৰু আলুখিনিও দি দিম এতিয়া আলুত মছলাটো সোমাই যাব এতিয়া গেছৰ ফ্লেমটো অকণমান বহাই দিব পাৰে আলুখিনি দি মই 5 মিনিটৰ কাৰণে ফ্রাই হ'ব দিম আলুটো যাতে মছলাখিনি সোমাই যায় এতিয়া পিয়াজ খিনি দি দিছো পিয়াজটো মই গ্রেট কৰি দিলো গ্রেট কৰি দিলে বিৰাত ধুনিয়া এটা কৰি হয় আৰু খাবলৈও বিৰাত ধুনিয়া লাগে মই এটো ঢাকন দি দিম আৰু 5 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো এটা কোন কমাই দিব সব বিৰাত ধুনিয়া কালৰ এটা আহিছে Chicken almost hoise. Tiya moya dolok mat pani di dim. Pani di 5 minute karne aku dhakon mari dim. Amar chicken ready. Sauk birat dhuniya ta color ahise. Alu hiji goise. Tiya gasor flame tu bon kori dim. আৰু কাসুৰি মেথিখিনি দি দিম আপোনালোকেও ট্ৰাই কৰি চাব মোৰ ষ্টাইলত চিকেন কেনেকুৱা পালে মোক কমেণ্টছত জনাবলৈ নাপাহৰিব দিছ ইজ মেতাক্ষী চাইনিং অফ থেংক ইউ